নমস্কাৰ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। পি এম কিষাণৰ হিতাধিকাৰীসকলৰ বাবে এইটো এটা গুৰুত্বপূৰ্ণ খবৰ। যদিহে 2000 টকা লাভ কৰিবলৈ পি এম কিষাণৰ হিতাধিকাৰীসকলৰ মন আছে তেনেহ'লে কেইটামান গুৰুত্বপূৰ্ণ কাম আপোনালোকে এই মুহূৰ্তত কৰিব লাগিব। সেই সন্দৰ্ভত বিস্তৃত তথ্য টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। চৰকাৰৰ 2000 টকা পাবলৈ কৰিব লাগিব পি এম কিষাণৰ হিতাধিকাৰীসকলে এটা বিশেষ কাম। পি এম কিষাণৰ হিতাধিকাৰীসকলৰ বাবে এটা জৰুৰী খবৰ এই মুহূৰ্তত লৈ আহিছোঁ। আঁচনিৰ পৰৱৰ্তী কিস্তি লাভ কৰিবলৈ আধাৰ সংযুক্ত কৰক বেংক পাছবুকৰ লগত, আৰু একাউণ্টৰ সৈতে আধাৰ সংযোগ কৰিলেহে লাভ কৰিব পি এম কিষাণৰ পৰৱৰ্তী কিস্তি। ইতিমধ্যে মুকলি কৰিছে বিশেষ হেল্পলাইন নম্বৰৰ জৰিয়তে আপুনি কৰিব পাৰিব আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডৰ লিংক। নথি সম্পৰ্কীয় অসুবিধাৰ সন্মুখীন হ'লেই যোগাযোগ কৰিব পাৰিব এটা বিশেষ নম্বৰত, যিটো নম্বৰ ইতিমধ্যেই কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা মুকলি কৰা হৈছে। টাইমিটৰ স্ক্ৰীণত এই মুহূৰ্তত এটা বিশেষ নম্বৰ দেখুৱাইছোঁ, 03612800213। এই নম্বৰত কৰিব পাৰিব যিকোনো সময়ত যোগাযোগ। এটা ডাঙৰ খবৰ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। চৰকাৰৰ 2000 টকা লাভ কৰিবলৈ পি এম কিষাণ নিধিৰ হিতাধিকাৰীসকলে এটা বিশেষ পন্থা অৱলম্বন কৰিব লাগিব। আঁচনিৰ পৰৱৰ্তী কিস্তি লাভ কৰিবলৈ আধাৰ সংযুক্ত বেংক পাছবুক থকাটো বাঞ্ছনীয়। যদিহে আপোনাৰ বেংক পাছবুকৰ লগত এই পৰ্যন্ত আধাৰ কাৰ্ডৰ লিংক কৰা হোৱা নাই তেনেহ'লে পৰৱৰ্তী পি এম কিষাণৰ ধন আপুনি লাভ নকৰে। ইতিমধ্যে মুকলি কৰা হৈছে এটা বিশেষ হেল্পলাইন নম্বৰ। যদিহে আপোনাৰ এই পৰ্যন্ত বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ডৰ লিংক কৰোৱা হোৱা নাই তেনেহ'লে আপুনি এটা বিশেষ হেল্পলাইন নম্বৰত ফোন কৰিব পাৰিব। এই মুহূৰ্তত টাইমিটৰ স্ক্ৰীণত এটা বিশেষ হেল্পলাইন নম্বৰ দেখুৱাই আছোঁ। এই নম্বৰত যোগাযোগ কৰি আপোনাৰ বেংক একাউণ্টৰ সৈতে আধাৰ নম্বৰ লিংক কৰিব পাৰিব।